আৰম্ভণি দিনাই বৃহৎ অঘটন। বাগৰি পৰিল পূজাৰ মণ্ডপৰ তোৰণ, কথকবে ৰক্ষা পৰিল তোৰণৰ তলত থকা বহুকেইগৰাকী লোক। এটা চাইডৰ পৰা আহি কিনে পেচেঞ্জাৰ কেইজন নামাই কিনে গাড়ীখন ঘূৰাই কিনে মই ইয়াতে জাষ্ট বহিছো। মুঠে বহাৰ লগে লগে মেইন গেটটো একদম বাগৰি গাড়ীৰ ওপৰতে পৰি গৈছে। বাইহাটা চাৰিআলিৰ বেজেৰাত 15তম ৰাষ্ট্ৰীয় ঘাইপথত ঘটিল এই ভয়ংকৰ ঘটনা। দুৰ্গোৎসৱৰ সময়ত অকণমান সাৱধান নহলে কিমান বৃহৎ অঘটন ঘটিব পাৰে এই ঘটনাই তাৰ উদাহৰণ। দুৰ্গা পূজা উদযাপনৰ নামত একাংশ পূজাৰ আয়োজকে যধে মধে পথৰ ওপৰত বহুৱাই আহিছে পূজাৰ তোৰণ। নিৰাপত্তা আৰু যান বাহনৰ সুচলতাৰ কথা নভবাকৈয়ে নিৰ্মাণ কৰা এনে তোৰণৰ বাবেই বহু দুৰ্ঘটনা ঘটি আহিছে। বুধবাৰে বাইহাটা চাৰিআলিত ঘটিল তেনে এক ঘটনা। ভাঙি পৰা তোৰণৰ বাহৰ চেপাত ক্ষতিগ্ৰস্ত হয় তলত ৰখাই থোৱা বাহন। এই দুৰ্ঘটনাত কথমপি ৰক্ষা পৰিল এই অটখনৰ চালক আৰু যাত্ৰীসকল। পেচেঞ্জাৰ কেইজন নামাই কিনে গাড়ীখন ঘূৰাই কিনে মই ইয়াতে জাষ্ট বহিছো। মুঠে বহাৰ লগে লগে মেইন গেটটো একদম বাগৰি গাড়ীৰ ওপৰতে পৰি গৈছে। গাড়ীটো বহুত ক্ষতি হৈছে, গাড়ী ভাঙি গৈছে। ইফালে তোৰণ বাগৰি পৰাৰ ফলত ক্ষতি হয় পথৰ দাঁতিত ৰখাই থোৱা আন দুখন ই ৰিক্সাও। আনহাতে এই দুৰ্যোগৰ পিছতে পথত সৃষ্টি হয় তীব্ৰ যান জঁটৰ। বহু সময় ধৰি ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ পৰে বিভিন্ন ধৰণৰ বাহন। বাইহাটা চাৰিআলিৰ পৰা শ্ৰীমন্ত দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।